পপুলার ফ্রন্ট অফ ইন্ডিয়া বিরুদ্ধে দেশজুড়ি অভিযান নিশা নগর বেটু পি এফ আইৰ বিরুদ্ধে চলিল এন এ আইৰ আৰু ইডিৰ অভিযান অভিযানত নগৰবেৰাৰ পৰা চাৰিজনকৈ পি এফ আই নেতাক গ্ৰেপ্তাৰ কৰা হ'ল গ্ৰেপ্তাৰ হোৱা পি এফ আই নেতাক বিনা চৰ্তে মুক্তিৰ দাবীত জামলাইত ৰাজপথত ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ কিহৰ বাবে গ্ৰেপ্তাৰ কৰিছে এওঁলোকক এতিয়া ক'ত ৰাখিছে একো নাজানে পৰিয়ালৰ লোকে জানিব পৰা মতে সন্ত্ৰাসবাদী সংগঠনক সমৰ্থন তথা ধন যোগান ধৰাৰ অভিযান পি এফ আইৰ বিৰুদ্ধে গ্ৰেপ্তাৰ হোৱা পি এফ আই নেতা ক্ৰমে জামলাই বিদ্যানগৰৰ পৰা আব্দুল ৰেজাক ৰবিউল হুছেইন ৰফিকুল ইছলাম আৰু ভখুৰাদিয়া গাঁৱৰ নজৰুল ইছলাম পুৱাই জামলাইত ৰাজপথত চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে আকাশ বতাহ কঁপাই তোলে ৰাইজে বিনা চৰ্তে মুক্তি নিদিলে বিনা চৰ্তে মুক্তি নিদিলে ইয়াতকৈ ভয়াৱহ গণতান্ত্ৰিক আন্দোলন কৰিব বুলি ৰাইজে মন্তব্য কৰে আপোনালোকে কিবা গম পায় নেকি বা লোকেল থানাত জনাইছে আমাৰ এই ৰড ব্লক কৰাৰ উদ্দেশ্য হ'ল আজি ৰাতি মোটামুটি ইণ্ডিয়াৰ 10টা ষ্টেটৰ পৰা মোটামুটি আমাৰ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বহুত লিডাৰ আজি তেওঁলোকে ইডিৰ নেতৃত্বত উঠাই লৈছে তাৰ ভিতৰত অসম ৰাজ্যৰ বিশেষকৈ আমাৰ 9জন মানুহ উঠাইছে এই 9জন মানুহক আমি বিশেষত্বে গম পোৱা মতে তেওঁলোকে ক'ত আছে এতিয়ালৈকে আমি গম পোৱা নাই গতিকে আমাৰ নগৰপৰা প্ৰশাসনক আমি জনাবলৈ বাধ্য হৈছোঁ বা তেওঁ আমাৰ ৰোড ব্লক কৰাৰ কাৰণ এইটোৱে যিমান সময়লৈকে আমাৰ ইয়াৰ ৰিজাল্ট নিদিব ক'ত ৰাখিছে ক'ত মানে তেওঁলোকে আছে কি উদ্দেশ্যত উঠাই লৈ গ'ল সেই ৰিজাল্ট নিদিয়ালৈকে আমি এই ৰোড ব্লক কৰি ৰাখিম আৰু ইয়াৰ লগতে আপোনালোকৰ জ্ঞাতাৰ্থে আমি জনাওঁ যিমান সময়লৈকে এই লিডাৰসমূহক আমাক এৰি নিদিব বিনা চৰ্তত সিমান সময়লৈকে আমি এই ৰোড ব্লকেই নহয় যিকোনো পৰিস্থিতিত যিকোনো আন্দোলন কৰাৰ কাৰণে আমি বাধ্য থাকিম এই আমাৰ পপুলাৰ ফ্ৰণ্টৰ এই আমাৰ এই সংগঠনৰ আজিৰ এই মুহূৰ্তৰ পৰা আমি এইটো আমি সংকল্পবদ্ধ হৈছোঁ যিমান সময়লৈকে আমাৰ পপুলাৰ ফ্ৰণ্টৰ লিডাৰসমূহ এই খালি পথ অৱৰোধেই নহয় দৰকাৰ হয় আমি এছ ডি চি অফিচ এছ পি অফিচ যিমান আমাৰ প্ৰশাসনৰ অফিচ আছে সেই অফিচক আমি ধৰ্ণা দিয়াৰ কাৰণে আমি ৰেডি হৈ আছোঁ গতিকে আমি ইয়াৰ দ্বাৰাই আপোনালোকক বাধাটো তেওঁলোকে এতিয়া দিয়া নাই মানে তেওঁলোকে দিব আমি জানো আমাক আমাক যে বাধা দিব তেওঁলোকে দিব আমি জানো কিন্তু আমি তেওঁলোকৰ বাধা আমি যিমান সময়লৈকে আমাৰ এই উত্তৰ সঠিক উত্তৰ নিদিব সিমান সময়লৈকে তেওঁলোকৰ বাধাক আমি বাধা বুলি আমি হিচাপ মানে আমি বাধা হিচাপে নলওঁ আমাৰ এই আন্দোলন চলি থাকিব যিমান সময়লৈকে আমাৰ এই সঠিক উত্তৰ তেওঁলোকৰ পৰা আমি নাপাম সেই সময়লৈকে আমি এই আন্দোলন চলি থাকিব এইখিনি নগৰবাৰীৰ পৰা সাজ্জাদ কবিৰ ৰিপৰ্ট মাই নিউজ নৰ্থ ইষ্ট স্কডেমি an online learning app এতিয়া পঢ়া হব সহজ নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি এপিএছচি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হব সহজ